আজি কচুথুৰিৰ লগত মচুন্দৰী পাতৰ পিটিকা বনাবলৈ এয়া কচুথুৰি লৈছোঁ, অলপ মচুন্দৰী পাত, নহৰু দুফুটামান আৰু দুটা কেঁচা জলকীয়া লৈছোঁ। তাৰ লগত থাকিব নিমখ। এয়া কলপাতত দিম আজি, মই কলপাত লেৰেলাই লৈছোঁ। কলপাতটো লেৰেলাবৰ কাৰণে অলপ প্ৰথমে পানী তিয়াই লৈছোঁ, তেতিয়া অকণমান সুবিধা হয় কলপাতখিলা লেৰেলাবলৈ। নহ'লে কি হয়, জুইত তি দিয়াৰ লগে লগে ই মানে জ্বলি যায় পাতখিলা। এনেকৈ পাতখিলা অকণমান লেৰেলাই লৈছোঁ। এনেকৈ মই দুই তিনিখিলা পাত লেৰেলাই ল'ম। অকণমান পাতখিলা ডাঠকৈ দিব লাগিব, নহ'লে কচুখিনি বা পাতখিনি, মচুন্দৰী পাতখিনি জ্বলি যাব পাৰে নহয়। এয়া এনেদৰে মই পাতখিনি ইয়াত দি দিছোঁ, লগত কচুথুৰিকেইডালো দি দিম, নহৰু কেইফুটাও দিম, জলকীয়াকেইটাও দি দিম। জলকীয়াকেইটা ফুটাব নালাগে আৰু, এনেকৈ দি দিলেই হ'ব। কোনোবাই ইচ্ছা কৰিলে নহৰু থেতেলিয়াই বা জলকীয়া কুটি দিব পাৰে। অকণমান মাজত যদি কুটুকুটুকৈ ওলাই মানে টান হৈ থাকে তেতিয়া খাই ভাল লাগে নহৰু কেইফুটা। অলপ নিমখ ছটিয়াই দিছোঁ, গোটা নহৰুৱে সেইকাৰণে মই দিওঁ। এয়া দি দিছোঁ ভালদৰে। এতিয়া মই পেকিংটো কৰি দিম, ওলাই নহাকৈ আৰু, ভাপটো যাতে বস্তুখিনি ধুনীয়াকৈ পায়। পাতত দিয়া বস্তুৰ এটা ধুনীয়া স্মেল এটা ওলায়, খাই ভাল লাগে। এই পিটিকাটো শুকান কেৰাহীত দিও বনাই খাব পাৰি বস্তুখিনি লৈ পেলাই। তেতিয়া অকণমান পাতলকৈ তেল অকণমান দিব লাগে। এতিয়া এয়া ৰছী লৈ মই বান্ধি দিছোঁ ভালদৰে। এতিয়া মই এই টোপোলাটো ধুনীয়াকৈ বান্ধি লৈ এখন কেৰাহীত দি দিম, কেৰাহীত দি ঢাকন দি দিম। ঢাকন দি অলপ মই ইলুটি ইলুটি কৰি দিম আৰু, মাজে মাজে চাই পেলাই আনি। এয়া এবাৰ চাবলৈ লৈছোঁ। যেতিয়া ঢাকনখন উদগাই দিওঁ, কলপাতৰ সৈতে মিহলি হৈ ধুনীয়া এটা স্মেলটো ওলাইছে। আৰু অলপ সময় লাগিব সিজিবলৈ। পাতখিলা এনেদৰে লেৰেলি যোৱা টাইপ হ'ব লাগিব, যিখিলা পাতত মই বান্ধিছিলোঁ যে এইখিনি হ'লগৈ আৰু। এতিয়া মোৰ অকণমান মই ঠাণ্ডা হ'বলৈ দিলোঁ, তাৰপিছতহে খুলিছোঁ। এয়া চাওক, ধুনীয়াকৈ সিজিলে বস্তুটো। কচুথুৰি মচুন্দৰী পাতৰ নিজৰ চেহেৰা নাইকিয়া হৈ গ'ল। এতিয়া মই পাতখিলাৰ পৰা প্লেট এখনত উঠাই লৈছোঁ বস্তুকেইটা। পাতখনত লাগিয়ে গৈছে ধুনীয়াকৈ, মানে পূৰা কোমল হৈ সিজি গ'ল। অলপ নেমু চেপি দিম, ইচ্ছা কৰিলে আপুনি অকণমান মিঠাতেলো দিব পাৰে, অকল মিঠাতেল নাইবা অকল নেমু, তেতিয়া টেষ্টটো বেলেগ হয়, অকণমান খাবলৈ ভাল লাগে। পিটিকাটো আপুনি নিজৰ ইচ্ছামতে হাতেৰেও কৰিব পাৰে, চামুচেও ভাঙিব পাৰে। মই এনেদৰে ভাঙি লৈছোঁ। জলকীয়াকেইটাও বৰ ধুনীয়াকৈ সিজিছে। এয়া পিটিকা ৰেডি। বনাই খাই চাবচোন এনেদৰে আপোনালোকেও, আৰু খাই কেনেকুৱা লাগিলে কমেণ্টত জনাব।